আজি আকৌ ৱাটাৰ ৰিচোৰ্চৰ জেনেৰেল ষ্টাডিজ পেপাৰ এখন আনিছোঁ। এইখন একচুৱেলি যিটো সেয়া মানে ৱাটাৰ ৰিচোৰ্চ মেকানিকেলৰ জেনেৰেল ষ্টাডিজৰ পেপাৰখন হয়। প্ৰথম এটা কুৱেশ্যন আছিলে যে জইণ্ট ফিলচফি ইজ ন'ন এজ, এইটো কি বুলি জনা যায়? এইটো হৈছে শায়দ বাৰা বুলি জনা যায়, এইটো অপশ্যন কাৰেক্ট হয়। তাৰপিছত মেথছ দ্য ফলোয়িং আছিলে, মানে বুকছ আৰু বুদ্ধৰ এনেকুৱা ৰিলেটেড আছিলে। বুধচৰিত কোনে লিখিছে? তো এইটো অশ্ব বগোচাই লিখা আছিলে। দেন সূত্ৰ লংকাৰাটো সেইটো লিখিছিলে আশংকা, মিলিন্দা পান্হা নাগছেনা, আৰু মধ্যমিকা কাৰিকা যিখন আছিলে সেইখন লিখিছিলে নাগাৰ্জুনে। তো অপশ্যন চিটো ইয়াতে কাৰেক্ট হয়। নেক্সট আছিলে ৰুমিনী পিলাৰ অফ অশোকা ইজ পুট আপ টু মাৰ্ক অফ বুদ্ধাছ, কি ক'ত কৰা হয়? এইটো বাৰ্থ প্লেচ হয়। হৰ্ষ চৰিত্ৰ কোনে লিখিছিলে? এইটো বহুত বেছি ইউজু কুৱেশ্যন দিছিলে, এইটো বানভট্ট আছিলে। তাৰপিছত 1838ত গভৰ্ণমেণ্টে কৈছে যে এপইণ্টেড এ ল কমিশ্যন টু কোডিফাই ইণ্ডিয়ান ল। দ্য কমিশ্যন কোনে হেড কৰিছিলে? এইটো লৰ্ড মেকুলিয়ে হেড কৰিছিলে। মানে এইখন মেইনলি ষ্টেটিক বেছ কুৱেশ্যন বহুত বেছি আহিছিলে। তাৰপিছত দিছে ওৱান ৰিলিজন ওৱান কাষ্ট ওৱান গড ফৰ মেনকাইণ্ড, এইটো কোনে কৈছিলে? এইটো কৈছিলে শ্ৰী নাৰায়ণ গুৰুৱে। নেক্সট এটা দিছিলে ইলাষ্ট্ৰেশ্যন ৱৰ্ক, যিখন আমাৰ আছিলে হস্তি বিদ্যাৰ্ণভা, কোনে কাৰ দ্বাৰা কৰা হৈছিলে? এইটো হস্তি বিদ্যাৰ্ণভা সুকুমাৰ বৰকাইথৰ দ্বাৰা কৰা হৈছিলে। আৰু তাত যিটো ড্ৰয়িং আছিলে সেইটো দিলবৰ দোচাই কৰিছিলে। তাৰপিছত আছিলে বৃহদ্ৰশ্বৰ টেম্পলটো কোনে বুল কৰিছিলে? এইটো ৰাজা ওৱানে বুল কৰিছিলে। আৰু এৰেঞ্জ কৰিব দিছিলে আহোম ৰুলাৰ্ছক ক্ৰনলজিকেল অৰ্ডাৰত। তো আমি প্ৰথমতে সকলোৱে জানো প্ৰথমটো সদায় চুকাফাই হ'ব। তো ইয়াতে এলিমিনেশ্যন মেথড কৰিলেও মানে এ আৰু বিৰ মেজত এটা কৰিব লাগিব। তাৰপিছত আছিলে মানে এটা সেয়া আছে, আপোনালোকে সেইটো জানে নে নাজানে মানে গম নাপাওঁ। এটা মানে লাইক 5টা যিটো আহোমৰ নাম আছে ক্ৰনলজিকেল অৰ্ডাৰত মনত ৰাখিব পৰা এটা মানে এনেকুৱা আছে আৰু কা তেও বিন খাং সেনেকুৱা এটা সেয়া আছে। সেই ছিষ্টেমটোত উলিয়ালে মনত থাকি যায়। তো প্ৰথমজন আছিলে চুকাফা, তাৰপিছত কাৰ পিছত তেওঁ হয় তো চুতেওফা, বিন আছিলে তো চুবিনফা, দেন চুকাংফা। তো এইটো অপশ্যন হৈ যায় কি বি। তাৰপিছত নেক্সট কুৱেশ্যনটোত সুধিছিলে যে এৰেঞ্জ কৰিব দিছে ক্ৰনলজিকেল অৰ্ডাৰত, এইটো আকবৰ ৰিলেটেড কুৱেশ্যন সুধিছিলে। টু কনকিউজ অফ উৰিষ্যা বাই আকবৰ, ইন্ট্ৰডাকশ্যন অফ ডাক ছিষ্টেম, ক্ৰিয়েশ্যন অফ 12 সুভাষ এণ্ড এটা দিছিলে ইন্ট্ৰডাকশ্যন অফ ডুৱেল ৰেংক। তো এইটো অপশ্যন এটো কাৰেক্ট হয়। প্ৰথম 3টো আহে ক্ৰিয়েশ্যন অফ 12 প্ৰভিন্সেছ বা সুভাষ, আৰু নেক্সট কনকিউজ অফ উৰিষ্যা বাই আকবৰ, নেক্সট আহে আপোনাৰ ইন্ট্ৰডাকশ্যন টু ডাক ছিষ্টেম, এণ্ড লাষ্টত আহিব ইন্ট্ৰডাকশ্যন টু ডুৱেল ৰেংক। ৰামকৃষ্ণ মিছন কোনে ফাউণ্ড কৰিছিলে 1897ত? সেইটো সুধিছিলে। তো এইটো আছিলে স্বামী বিবেকানন্দ। তেনেকুৱাকৈ ৰামকৃষ্ণ মিছন হওক, আৰ্য সমাজ হওক, ব্ৰাহ্ম সমাজ হওক, সেইটোৰ ইয়াৰ আৰু তাৰ ফাউণ্ডাৰ এটলিষ্ট কোন হয় জানি থোৱাটো বেটাৰ। তাৰপিছত দিছিলে যিটো ষ্টাইল অফ টেম্পল আৰ্কিটেকচাৰ কেম ইন টু ৱৰ্ক ডিউৰিং দ্য সোলাছ ৱাজ, কোনে কৰিছিলে? সেইটো দ্ৰাবিডিয়ান আৰ্কিটেকচাৰ আছিলে। অভিনৱ ভাৰত এক্স চিক্ৰেট ছ'চাইটি অফ ৰিভলিউচনাৰী ৱাজ অৰ্গেনাইজ কোনে কৰিছিলে? এইটো বি ডি সাবৰকাৰ আছিলে। তাৰপিছত আইনী আকবৰী কোনে লিখিছিলে? আইনী আকবৰী লিখিছিলে আবুল ফজল। এইটো বহুত বেছি কুৱাইট মানে লাইক ইজি টাইপ অফ কুৱেশ্যন আছিলে। তাৰপিছত ইউনিভাৰ্চিটি কেইখনৰ এষ্টাব্লিছ ইয়াৰ আৰু ইউনিভাৰ্চিটি মেটচ কৰিব দিছে। তো গুৱাহাটী ইউনিভাৰ্চিটি প্ৰথম 1948ত কৰা হৈছিলে। দেন আমি যদি লাইক অকণমান আইডিয়া লগাও কৰিব যাওঁ তেতিয়াও আমাৰ এনচাৰটো আহি যায়। ডিব্ৰুগড় ইউনিভাৰ্চিটি 1984ত আছিলে। দেন আছাম ইউনিভাৰ্চিটি আছিলে 1994ত, আৰু ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি যিখন হয় সেইখন হৈছে 1965ত। তাৰপিছত ৱৰ্ল্ডছ ফাৰ্ষ্ট ইনষ্টিটিউট ফৰ ৰিচাৰ্চ অন টি ক'ত এষ্টাব্লিছ হৈছিলে? আৰু সেইখন আমাৰ যোৰহাটত এষ্টাব্লিছ হৈছিলে। দ্য অথৰ প্ৰি আহোম আছাম কোনে কৰা হয়? অথৰজন হৈছে নয়নজিৎ লাহৰী। দ্য আৰ্লিয়েষ্ট ডেটেড ইনস্ক্ৰিপশ্যন অফ এনচিয়েণ্ট আছাম, সেইটো কোনটো হয়? এই গোটেইকেইটাৰ মানে ইনস্ক্ৰিপশ্যনৰ তো প্ৰথমখন ইনস্ক্ৰিপশ্যন হয় বদগংগা এপিগ্ৰাফ। তাৰপিছত হিষ্টৰিক আছাম একৰ্ড কেতিয়া ছাইন কৰা হৈছিলে? 15 আগষ্ট 1985। আৰু কাৰেক্ট এনচাৰ উলিয়াব দিছিলে হৰগৌৰী সম্বাদৰ ওপৰত। হৰগৌৰী সম্বাদৰ কোনটো কাৰেক্ট হৈ সুধিছে? ইট কণ্টেইনছ জিন'লজি অফ আহোম ৰুলাৰ্ছ অফ আছাম, এইটো নহয় কাৰণ হৰগৌৰী সম্বাদ বুলি কৈছে, নিশ্চয় মহাদেৱ ৰিলেটেড সেয়া হ'ব। তাৰপিছত ইট কণ্টেইনছ জিন'লজি ৰুলাৰ্ছ অফ এনচিয়েণ্ট আছাম,
এনচিয়েণ্ট আছামৰ বিষয়ে আছে ইট কণ্টেইনছ দ্য ৰিলিজিয়াছ ৰিচুৱেল অফ বাৰ্মান ৰুলাৰ্ছ নহয় ইট কণ্টেইনছ দ্য একাউণ্টছ অফ দ্য ফৰেন ট্ৰেভেলাৰ হু ভিজিটেড আছাম এইটো নহয় তো আমাৰ অপশ্যন হৈ যায় অনলি 2 দ্য আছাম ৰেলৱেজ এণ্ড ট্ৰেডিং কোম্পানী ৱাজ ফৰ্ম কেতিয়া ফৰ্ম কৰা হৈছে 1880 তাৰপিছত কৈছে প্লেণ্টেশ্যন অফ লেবাৰ এক্ট কেতিয়া পাছ কৰা হৈছে সেইটো 1951ত দ্য পাণ্ডু ছেশ্যন অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ৱাজ প্ৰিচাইডেড কোনে কৰিছিলে এইটো এটা ইজি কুৱেশ্যনে আছিলে শ্ৰীনিবাস আয়াংগাৰে ডু আছফা চি আছফা কোনে ইণ্ট্ৰডিউচ কৰিছিলে এইটো হৈছে জাহাংগীৰ নৰ্মেলি মেডিভেলৰ কুৱেশ্যন মানে আজিকালি কুৱেশ্যন পেপাৰবোৰত দেখা নাযায় বাট ৱাটাৰ ৰিচোৰ্চৰ এখন পেপাৰত আকৌ মেডিভেল মানে লাইক আহোম হিষ্ট্ৰী মোগল হিষ্ট্ৰীৰ পৰা কুৱেশ্যন উঠাই দিছিলে তাৰপিছত ইনকাৰেক্ট ষ্টেটমেণ্ট উলিয়াব দিছিলে যে এবাউট জোনবিল মেলা কাৰেক্ট নহয় এইটো ধ্যান ৰাখিলে হ'ল ইনকাৰেক্ট উলিয়াব দিছে যে অৰ্গেনাইজ বাই কোচ ৰুলাৰ অভিয়াছলি এইটো ইনকাৰেক্ট কোচ ৰুলাৰ এইটো অৰ্গেনাইজ নকৰে তাৰপিছত দিছে দ্য জোনবিল মেলা ষ্টেণ্ড ইউনিক টিল ডেট হুৱেৰ বাৰ্টাৰ ছিষ্টেম এইটো কাৰেক্ট হয় তো এইটো আমাৰ এনচাৰ নহ'ব কাৰণ আমাক ইনকাৰেক্ট উলিয়াব দিছে দ্য জোনবিল ইজ জন এণ্ড বিল আৰু আছামিজ এক্সপ্ৰেশ্যন ফৰ দ্য মুন এণ্ড ৱেটলেণ্ড ৰেচপেক্টিভলি এইটো কাৰেক্ট হয় তো এইটো আমাৰ এনচাৰ নহ'বগৈ ইট ইজ এ 3-day এনুৱেল ফেয়াৰ অফ ইণ্ডিজিনিয়াছ টিৱা কমিউনিটি এইটো টিৱা কমিউনিটিৰ ফেয়াৰ হয় তাৰমানে আমাৰ এনচাৰটো হ'ব 1-2 যিটো কোচ কমিউনিটিয়ে অৰ্গেনাইজ কৰা বুলি কৈছে একচুৱেলি এইটো টিৱা কমিউনিটিৰ হয় তাৰপিছত হস্ত আয়ুৰ্বেদা ৱাজ এ ৱৰ্ক অন এ ভেটেনাৰী চায়েন্স কোনে অথৰ কৰিছে এইটো হৈছে পলকাপ্পায়া আৰু কাৰেক্ট ষ্টেটমেণ্ট উলিয়াব দিছে তাৰপিছত দিছে যে দিহিং পাটকাই ফেষ্টিভেল ৱাজ ইণ্ট্ৰডিউচ বাই দ্য আছাম গভৰ্ণমেণ্ট ইন দ্য ইয়াৰ 2022 ইয়াতে কাৰেক্ট উলিয়াব দিছে এইটো হয় কাৰেক্ট হয় হৰ্ণবিল ফেষ্টিভেল ইজ চেলিব্ৰেটেড এভৰি ইয়াৰ ফ্ৰম 1st to 10 ডিচেম্বৰ মিজোৰাম এইটো আমি জানো মিজোৰামত নকৰে আমাৰ নাগালেণ্ডত কৰা হয় দ্য মণিপুৰী চাংগাই ফেষ্টিভেল ইজ চেলিব্ৰেটেড এভৰি ইয়াৰ ইন দ্য মান্থ অফ জানুৱাৰী তো এইটো আমাৰ নহয় কাৰেক্ট নহয় দ্য অম্বুবাচী মেলা ইজ চেলিব্ৰেটেড এভৰি ইয়াৰ ইন আছাম ইন দ্য মান্থ এইটোতো আমি জানোৱে আছামত ডিচেম্বৰত কিয় হ'ব ৰিচেণ্টলি আমাৰ অম্বুবাচী হৈ গ'ল তো আমাৰ অপশ্যন হৈ যাব বিটো অকল 1-2 কাৰেক্ট দ্য প্ৰেচিডেণ্ট অফ স্বৰাজ পাৰ্টি 1923 কোন আছিলে প্ৰেচিডেণ্ট তৰুণ ৰাম ফুকন আছিলে 29টো আমাক সুধিছিলে যে ইনকাৰেক্ট ষ্টেটমেণ্ট উলিয়াব দিছে ৰিগাৰ্ডিং শ্বেৰশ্বাহ কণ্ট্ৰিবিউশ্যন ফ্ৰম দ্য অপশ্যন গিভেন বিল' শ্বেৰশ্বাহৰ ওপৰত সুধিছিলে শ্বেৰশ্বাহ ইনকাৰেক্ট সুধিছে কাৰেক্ট নহয় তাৰপিছত কৈছে যে শ্বেৰশ্বাহ লেইড এম্ফেচিছ অন দ্য ল এণ্ড অৰ্ডাৰ দ্য লেংথ এণ্ড ব্ৰেথ অফ হিজ এম্পায়াৰ এইটো কাৰেক্ট হয় এইটো আমাৰ এনচাৰ নহ'বগৈ হি বিল্ড মেনি ৰোডছ এণ্ড টুক ষ্টাৰ্ণ একশ্যন এগেইনষ্ট ৰবাৰ্ছ এণ্ড ডকাইটছ এইটো হয় হি বিল্ড চাৰাইজ অন দ্য হাইৱে at a distance of 2 crores 4 miles বুলি কৈছে এইটো কাৰেক্ট হয় হি এপইণ্টেড ৰেভিনিউ কালেক্টৰ টু মেইনটেইন ৰোড ছেফটি ৰেভিনিউ কালেক্টৰক ৰোড ছেফটি মানে লাইক কুৱেশ্যনটো পঢ়ি এনেকুৱা লাগে ৰেভিনিউ কালেক্টৰে ৰোড ছেফটি কিয় কৰিব ৰেভিনিউ কালেক্টৰেতো ৰেভিনিউ যিবোৰ কালেকশ্যন কৰে ন সেইটো হয় আমি ছাপ'জ এইকেইটা নেজানো তথাপি আমি মানে এইটো এটা আইডিয়া লগাব পাৰোঁ তো আমাৰ ইনকাৰেক্টটো হৈ যায় অপশ্যন 4টো ডেট ইজ অপশ্যন নম্বৰ বি প্ৰেচিডেণ্টটো এইটোতো আমি কৰিলোঁ নেক্সট আছে আমাক মেটচ কৰিব দিছে আমাৰ একেখন দিয়া আছে আৰু ইয়াৰকেইটা মেটচ কৰিব দিছে তো আমি এটা ইজি হয় আছাম এছ'চিয়েশ্যন 1903 এইটো মানে লাইক মোৰ এনেকুৱা হয় মোৰ পটককৈ এইটোৱে মনত থাকে আছাম এছ'চিয়েশ্যন আৰু অসম ছাত্ৰ সন্মিলন 1916 বাকী যদি আমি যোৰহাট সাৰ্বজনিক সভাখন চাব যাওঁ যোৰহাট সাৰ্বজনিক সভা 1884 আৰু তেজপুৰ ৰায়ত সভা হৈছে 1933 অপশ্যন এটো কাৰেক্ট আৰু ইয়াৰ লগতে আপোনালোকে ইয়াতে কোন প্ৰেচিডেণ্ট আছিলে বা কোনে ফাউণ্ড কৰিছিলে কোন ছেক্ৰেটাৰী আছিলে সেইখিনি এবাৰ চেক কৰি থৈ দিব তাৰপিছত দিছে দ্য বেষ্ট ন'ন মিউজিকেল ৱৰ্ক ৰাজাৰ মানসিং অফ গোৱালিয়ৰ ইজ কোনটো হয় মানসিঙৰ এইটো নামতে এনচাৰটো ওলাই আছে মন কৌতুহল তাৰপিছত দেন এগেইন ইউনিভাৰ্চিটিৰ নাম আৰু তাৰ প্লেচেছ মিলাব দিছে তো আমি ভট্টদেৱ ইউনিভাৰ্চিটি বজালিত বুলি জানো কটন আমাৰ গুৱাহাটীতে আছে দেন আমি ৰবীন্দ্ৰনাথ টেগোৰ ইউনিভাৰ্চিটি আৰু যদি ছাপ'জ মাধৱদেৱ ইউনিভাৰ্চিটিখনো আমি জানো আমি আৰু মাধৱদেৱটো আমি কাৰ লগত মিলাব পাৰিম অভিয়াছলি মাধৱদেৱৰ লগত নাৰায়ণপুৰৰ ৰিলেশ্যন থাকিব তেওঁৰ জন্মস্থান হয় আৰু ৰবীন্দ্ৰনাথ টেগোৰটো আমাৰ হৈ যায় তো আমি এইটো অপশ্যন দিম তাৰপিছত দিছে চাকা এৰা কোনে কাৰ দ্বাৰা ইনিচিয়েট কৰা হৈছিলে এইটো কনিষ্কৰ দ্বাৰা ইনিচিয়েট কৰা হৈছিলে আৰু দ্য অণ্ডাৰ ডেট ৱাজ ইণ্ডিয়া ৱাজ কোনে লিখিছে এইটো AL বাৰ্চামে লিখিছিলে আৰু দ্য একনলেজ প্ৰপাউণ্ডাৰ অফ ড্ৰেইন থিয়ৰী কোনে উলিয়াইছিলে ড্ৰেইন থিয়ৰী আমাৰ দাদাভাই নৰজে উলিয়াইছিলে দ্য ফাৰ্ষ্ট টু কাম এণ্ড লাষ্ট টু লিভ ইন ইণ্ডিয়া কোন আছিলে মানে এই যে গোটেই
ইউৰোপিয়ানখিনিৰ আছিলে তাৰে ভিতৰত প্ৰথমতে আহিছে আৰু লাষ্টত গৈছে সেইটো আমাৰ পৰ্তুগীজসকল আছিলে কাৰণ পৰ্তুগীজৰ তাত গোৱাখন আছিলে মানে আমাৰ ইণ্ডিপেণ্ডেণ্ট হোৱাৰ পিছতো গোৱাখন আছিলে তাৰপিছতে তেওঁলোকে মানে এৰি দিছিলে 37টো সুধিছে ইন হুইচ ইয়াৰ JED বেথুন ফাউণ্ডেড দ্য বেথুন স্কুল ইন কলকাতা কিমান ইয়াৰত এইটো 1849 দ্য গডেছ অফ লাৰ্ণিং অফ আহোম ইজ ন'ন তো আহোমৰ লাৰ্ণিঙৰ গডেছটোৰ নাম কি হৈছে তেওঁক আমি চিচিংফা বুলি কওঁ তো আহোমৰ ডাইটিকেইটা আৰু তেওঁলোকৰ লাইক কি কাম হয় সেইকেইটাও এবাৰ চেক কৰি ল'ব সোমদেও লেংডন এইবোৰ গোটেই আহোমৰে ডাইটি হয় তাৰপিছত কৈছে দ্য ফাৰ্ষ্ট পিজেন আপৰাইজিং এগেইনষ্ট দ্য ব্ৰিটিছ কোনটো পিজন এইটো আমি চবেই জানো ফুলগুৰি ধাৱাটো আৰু এইকেইটা ইনচিডেণ্টৰ লগত এইকেইটাৰ ইয়াৰকেইটাও চেক কৰি থ'ব মানে লাইক পথৰঘাট ৰাইচ মিল কেতিয়া হৈছিলে বেতাহল পিঠাগুলি এইটো বাৰু আমাৰ আহোমৰ লগত হয় মানে মোগলৰ কনফ্লিক্ট হয় কেতিয়া হৈছিলে ইয়াৰকেইটাও চেক কৰি থৈ দিব তাৰপিছত কৈছে আকৌ বুকছৰ নাম মিলাব দিছে এটা বস্তু চাব অৰূপ কুমাৰ দত্তৰ যদি কিবা ৰিচেণ্টলি ৰিলিজ হোৱা বুক আছে সেই নেমটো চাব কাৰণ APSC কি হয় অৰূপ কুমাৰ দত্তৰ ৰিলেটেড বুকছ বহুত খুদি আছে তাৰ প্ৰথমটো দিছে যে কম্প্ৰেহেনচিভ হিষ্ট্ৰী অফ আছাম এইখন আমাৰ স্বৰ্ণলতা বৰুৱাৰ দ্বাৰা লিখা হয় দ্য আহোম ৰি ইমাজিন হিষ্ট্ৰী এইটো আমাৰ অৰূপ কুমাৰ দত্ত আহোম ৰিলেটেডবোৰ অৰূপ কুমাৰ দত্তই বহুত লিখিছে তাৰপিছত হিষ্ট্ৰী অফ আছামখন ছাৰ এডৱাৰ্ড গেইডে হয় আমি বহুতে চাগে কম্পিটিটিভ এক্সামবোৰৰ কাৰণে এইখন বুকছ ফ'ল' কৰোঁৱে টাই আহোম ৰিলিজন এণ্ড কাষ্টমছ এইটো আমাৰ পদ্মেশ্বৰ গগৈ ডাঙৰীয়াৰ দ্বাৰা লিখিত হয় তো আমাৰ অপশ্যন ডিটো কাৰেক্ট হৈ যাব তাৰপিছত দ্য ফেডাৰেশ্যন অফ ইণ্ডিয়ান চেম্বাৰ অফ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰী এইটো কেতিয়া ফৰ্ম হৈছিলে 1927ত ফৰ্ম হৈছিলে উইথ ৰেফাৰেঞ্চ টু দ্য চৰাইদেউ মৈদাম কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্ট চৰাইদেউ মৈদামৰ লগত ষ্টেটমেণ্টকেইটা মিলাব দিছে আৰু কৈছে যে কাৰেক্ট কি হয় চৰাইদেউ মৈদাম ইজ এ নাও ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট এইটো আমি চবেই জানো হয় বুলি দ্য ফাৰ্ষ্ট কিং টু বি বাৰিড হিয়াৰ ৱাজ চুহুংমু তো এইটো নহয় দেয়াৰ আৰ লোকেটেড এলং দ্য ফুট হিলছ অফ পাটকাই ৰেঞ্জ অ'কে পাটকাই ৰেঞ্জৰ ফালে আছে আমাৰ চৰাইদেউ দিছ মৈদাম কণ্টেইন দ্য ৰিমেইনছ অফ ৰয়েলিটি অফ পালা ডাইনেষ্টি এইটোতো পালা নহয় এইটো আমি জানো আহোম ডাইনেষ্টিৰ আছে তো আমাৰ অপশ্যন বিটো কাৰেক্ট হৈ যাব দেন সুধিছে আকৌ মেটচ কৰিব দিছে কেইখনমান কপাৰ প্লেট আছে আৰু কোনে দিছিলে সেই কপাৰ প্লেট কেইখন সেইকেইটা সুধিছে তো প্ৰথমটো আছে ধেনুখানা কপাৰ প্লেট এইটো আমাৰ সত্যনাৰায়ণৰ দ্বাৰা দিয়া আছিলে তাৰপিছত বৰমূৰ্তিয়া বিল কপাৰ প্লেটখন আমাৰ হয় ধৰ্মনাৰায়ণ খিলামৰা কপাৰ প্লেট আমাৰ হৈছে লক্ষ্মীনাৰায়ণ এণ্ড ধমুৱাখানা কপাৰ প্লেট আমাৰ হৈছে থি নাৰায়ণ তাৰপিছত এটা কুৱেশ্যন সুধিছে হবিয়াল বৰুৱা আৰু কাঠকটীয়া বৰুৱা ৱেৰ এপইণ্টেড বাই আহোম ৰুলাৰ টু ছুপাৰভাইজ কি মানে এতিয়া আমি যদি আমি অকণমান ৱৰ্ডকেইটাটো গেছ কৰিব পাৰোঁ আমি চাপ'জ নাজানো হা কিন্তু কাঠকটীয়া মানে লাইক কাঠ সেইটো কাৰ লগত ৰিলেটেড হয় অভিয়াছলি ফৰেষ্টৰ লগত কাৰণ বাকীকেইটাৰ লগত নিমিলে তো এনেকৈ গেছ কৰিও আমি কিছুমান এনচাৰ উলিয়াব পাৰোঁ তাৰপিছত দিছে সতী প্ৰথা কোনে বেন কৰিছে সতী প্ৰথা আমাৰ উইলিয়াম বেণ্টিঙে বেন কৰিছিলে আকৌ বুকছ এণ্ড অথৰ দিছে এইটো প্ৰথমটো সুধিছে যে দ্য ব্ৰহ্মপুত্ৰখন কোনে লিখা হয় ব্ৰহ্মপুত্ৰখনো অৰূপ কুমাৰ দত্ত আহোম ব্ৰহ্মপুত্ৰ এনেকুৱা বুকছবোৰ অৰূপ কুমাৰ দত্ত ডাঙৰীয়াই বহুত লিখি গৈছে দ্য বাৰ্ডেন অফ হিষ্ট্ৰী আছাম এণ্ড দ্য পাৰ্টিশ্যন আনৰিজল্ভ ইছ্যুজ এইখন আমাৰ উদয়ন মিশ্ৰাই লিখা কনফ্ৰণ্টিং দ্য ষ্টেট আলফাছ কিউজ ফৰ ছভাৰনিটি এইখন আমাৰ ননীগোপাল মহন্তদেৱে লিখা আৰু ইণ্ডিয়া এগেইন ইটছেল্ফ আছাম এণ্ড দ্য পলিটিক্স অফ নেশ্যনেলিটি এইখন সঞ্জীৱ বৰুৱা ডাঙৰীয়াৰ লিখাটো অপশ্যন ডিটো আমাৰ কাৰেক্ট Which of the following committee recommended on the design of the examination cycle of UPSC in 1976? এইটো DS Kothari Committee. তাৰপিছত সুধিছে the setting up of higher courts of Calcutta, Madras, Bombay in 1865 associated with কাৰ লগত associated হয় সেইটো হৈছে Lord John Lawrence. Again word মিলাব দিছে এটমৰ লগত যদি মলিকুল হেয়া হয় তেতিয়াহ'লে ৱৰ্ডৰ লগত কি মিলিব ৱৰ্ডৰ লগত সেন্টেন্স মিলিব কাৰণ এটমবোৰ লগ লাগি আমাৰ মলিকুল ফৰ্ম হয় তো ৱৰ্ডবোৰ লগ লাগি আমাৰ কি ফৰ্ম হয় সেন্টেন্স ফৰ্ম হয় A man is facing north, he turns 45 degree clockwise, then 350 degree clockwise, then 135 degree clockwise. Which direction is he facing? তো এইটো লাইক এনেকুৱাকৈ কৰিব লাগিব আমি জানো এইটো নৰ্থ সাউথ ইষ্ট এণ্ড ৱেষ্ট তো প্ৰথমে মেনজন ফেচ কৰি আছে 45 ডিগ্ৰী ক্লকৱাইজ
মানে লাইক নৰ্থৰ ফালে ফেচ কৰিছিল দেন 45 ডিগ্ৰী আহিলে এইফালে ক্লকৱাইজ আহিছে দেন কৈছে 350 ডিগ্ৰী এণ্টি ক্লকৱাইজ 315ক আমি লাইক নিয়াৰ বাই এনেকুৱা টাৰ্ম এটাৰে ডিভাইড কৰিব লাগিব যাতে 90ৰ ওচৰা ওচৰি 270 যদি আমি লওঁ এইটো আমাৰ থাকিব 45 চ' আমাৰ কি হ'ব এণ্টি ক্লকৱাইজ যাব মানে অলৰেডি এইখিনি 45 গ'ল আৰু এডিশ্যনেল যাব লাগিব 270 এইটো হৈ যায় আমাৰ 180 আৰু এইফালে 90 গ'ল তো এইটো হৈ গ'ল আমাৰ 270 তো 300 তাৰপিছত কৈছে 135 আকৌ ক্লকৱাইজ যাব তাৰমানে 135 হ'লেও আমি যদি 180 লগততো মিলাব নোৱাৰো 90 লগত যদি মিলাও তো আমাৰ মানে 90 এণ্ড 45 তাৰমানে আকৌ ক্লকৱাইজ এইফালে 90 গ'ল আৰু লগতে এইফালে 45 ডিগ্ৰী গ'ল তো ফাইনেল ডাইৰেকশ্যনটো আমাৰ এইটো হৈ গ'ল তো এইটো আমাৰ কি থাকিলে এইফালে আছিলে আমাৰ সাউথ আৰু ৱেষ্ট তো আমাৰ এনসাৰটো হৈ যাব সাউথ ৱেষ্ট Next data is in a Ludo game, a token needs 2 steps to reach home. A fair dice with 6 faces is rolled. What is the chance of percentage that the token reaches home in this turn? Tar mane eta Ludo dice ase tata Ludo ami jano 1 2 3 4 5 and 6 loike thake. This should be 5. So 5 and 6 loike thake. তো এতিয়া কৈছে যেতিয়া লুডো ডাইছত 2 পৰিব তেতিয়া চান্স আছে যে হোম ৰিচ কৰিব তো 2 এবাৰ আমাৰ কিমান আহিব ফেভৰেবল আউটকাম আমাৰ অকল 1 এ হ'ব আৰু টোটেল আউটকাম আমাৰ 6 আছিল তো 1/6ক আপুনি পাৰ্সেন্টেজত উলিয়াই দিয়ক আপুনি কিমান পাব 16.67 তো আমাৰ এইটো এনসাৰ হৈ যাব নেক্সট আমাক 52 টো সুধিছে যে নেক্সট নাম্বাৰ কি হয় 2 6 12 20 30 তো ইয়াৰে এপ্ৰোচ এনেকুৱা হয় আমি প্ৰথম দেখিম যে প্লাস মাইনাস কিবা হৈ আছে নেকি সাম প্ৰথম প্লাস আৰু মাইনাসত চেক কৰিম যদি নহয় দেন উই উইল গো ফৰ মাল্টিপল বা বেলে কিবা এপ্ৰোচত সাম 2 আৰু 6 ৰ মাজৰ ডিফাৰেন্স আমাৰ 4 6 আৰু 12 ৰ মাজৰ ডিফাৰেন্স আমাৰ 6 নেক্সট 12 আৰু 20 ৰ মাজৰ ডিফাৰেন্স 8 তাৰপিছত 10 তো আমি কম পাইছো 4 6 8 10 মানে নেক্সট ডিফাৰেন্সটো কিমান হ'ব 12 তো 30 और 12 আমি প্লাস কৰিলে পাম 42 নেক্সট 53 আমাক সুধিছে a is twice as old as b after 6 years the sum of their ages will be 30 তো আমি ধৰি লওঁ a টোৰ a বুলিয়ে ধৰি লওঁ h টো আৰু ইয়াৰ b টোৰ b এৰ প্ৰথম কন্ডিশনটো দিয়া হৈছে যে h টো twice b বুলি কৈছে after 6 years তাৰ মানে ইয়াৰো 6 years আৰু প্লাস b ৰো 6 year পিছত টোটেল এজ টো ইহঁতৰ হৈ যায় 30 যেহেতু আফটাৰ বুলি কৈছে কেনে দুটাৰ লগতে 6 কৰিব লাগিব তো এতিয়া ইয়াক আমি ৰিপ্লেস কৰিব পাৰিম 2b 12 plus b equal to 30 যদি আমি এখিনি কৰিব যাও দেন আমি পাম 3b এফালে 30 minus 12 আমি পাম 18 তো আমি b ৰেজ টু পাই যাম প্ৰেজেন্ট এজ টু পাই যাম 6 b যদি 6 হয় এটাৰ ডাবল হ'ব 12 ইয়ার্স অপশন ডি হৈ যাব তাৰ পিছত এটা সুধিছে যে আৰ্থে 360 ডিগ্ৰী যদি rotate কৰে in 24 hours if the time is 11 am at the Greenwich what will be the total local time 90 degree east longitude local time কিমান হ'ব so 360 degree 24 hours rotate কৰে মানে 15 degree কে rotate কৰিব 1 hour আৰু এতিয়া আমাক কৈছে যে 90 ডিগ্ৰী লৈকে ইষ্টত যাব তো 90 ডিগ্ৰী ইষ্টত যাওতে কিমানখিনি টাইম গ'ল আমাৰ 90 ডিগ্ৰী যাওতে 6 আৱাৰ্স এতিয়া আমি চাব লাগে 6 আৱাৰ আগত আছে নে 6 আৱাৰ পিছত আছে যেহেতু ইষ্ট ডাইৰেকশন আছে মানে আগত আছে এহেড হৈ আছে এই কাৰণে আমি কৰিম কি 11 ৰ লগত 6 আমি প্লাস কৰিম আমি পাম 17 আমি আমাৰ যে 12 লাইক 24 আৱাৰ্সৰ ক্লকত পাম কিন্তু 12 আৱাৰ্সৰ ক্লকত আমি কিমান পাম 5 pm আৰু এহেড হেকানে pm কাৰণ আমি প্লাস কৰিছো correct next to what is the correct form of the verb given in the bracket to complete the given sentence I entered the room when my aunt on the phone to it amaro was talking hoi jabo tar pisot umag identify the parts of sentence that has error code ase hetu uliabo dise one of my friend have gone abroad recently for higher study to one of my friends hobo aru have no has gone hobo to amar option hoi jabo b to 1 or 2 dutate incorrect ase choose the correct pair of antonym উলিয়াব দিছে তো boring or লগত stimulating মিলে বাকি কেটা নিমিলে comfortable same হয় antonym নহয় foreign distance same হয় knowledge আৰু disinterest to antonym নহয় তো আমাৰ এটা অপশন হৈ যাব next আমাৰ আছে choose the correct option to fill in the blank in a given sentence উলিয়াব দিছে take a pen with you you need to sign the document in case বাকি কেটা নিমিলে তো মিলাব পাৰিব ইংলিশ ইমান বেছি একো টাফ নাই
তাৰপিছত চুজ দ্য কাৰেক্ট মিনিং অফ দ্য আণ্ডাৰলাইন আইডিয়মৰ আণ্ডাৰলাইন আইডিয়মৰ মিনিং উলিয়াব দিছে আফটাৰ বিং পেষ্টাৰ্ড বাই হিজ ফ্ৰেণ্ড এবাউট ইনফৰ্মেশ্যন ফৰ এ লং টাইম আলি ফাইনেলি ডিচাইডেড টু লেট দ্য কেট আউট অফ দ্য বেগ তো কেট আউট অফ দ্য বেগ তাৰ পৰা উলিয়াব দিছে মানে কি কৰিব দিছে ৰিভেল এ ছিক্ৰেট তো চেণ্টেন্সটো পঢ়ি চেণ্টেন্সটো মিলায়ো এইখিনি অৰিজিনেল একজেক্টলি মিনিংটো নাজানিলে উলিয়াব পৰা যায় চুজ দ্য এপ্ৰপ্ৰিয়েট মডেল ভাৰ্ব টু ফিল দ্য মানে ভাৰ্বটো উলিয়াব দিছে অ'কে আই ডেজ কল মাই মাদাৰ আই হেভেন স্পকেন টু হাৰ ইন এ ৱাইল এণ্ড চি ডাজ নট লাইক ইট লাইক এনেকুৱা যে মই মোৰ মাক ফোন কৰিব লাগে এজ বিকজ মই তেওঁৰ লগত কথা পতা নাই তেওঁ এইটো ভাল নাপায় তো আই মে কল নহয় আই মাইট কল নহয় মই কল কৰিব লাগে আই শুড কল সেইটোহে মেটচ হ'ব 61টো সুধিছে আকৌ কাৰেক্ট আৰ্টিকলটো ইউজ কৰিব দিছে আই হেড ষ্ট্ৰেঞ্জ ড্ৰিম লাষ্ট নাইট ইন দ্যাট ড্ৰিম আই লেভ মাই ষ্টাডিজ মিডৱে এণ্ড বিকাম এ মিউজিচিয়ান তো ইয়াতে ফিক্স কৰি দিছে ন যে সেইটো দিমে সেইকাৰণে আমাৰ ডাটো খাটিব এ নখাটে নেক্সট 62টো দিছে চুজ দ্য কাৰেক্ট ৰিপৰ্টেড ফৰ্ম অফ দ্য গিভেন ইনষ্টেন্স অফ ডাইৰেক্ট স্পীচ তাৰপিছত কৈছে ষ্টে ইন দ্য বেড ফৰ এ ফিউ ডেজ দ্য ডক্টৰ ছেড টু মি তো ইয়াৰ ভিতৰত কোনটো ইনডাইৰেক্টটোত কোনটো হ'ব এইটোত হ'ব যে দ্য ডক্টৰ টল মি টু ষ্টে ইন বেড ফৰ ফিউ ডেজ অপশ্যন বি ইজ কাৰেক্ট তাৰপিছত আমাক সুধিছে এট প্ৰেজেণ্ট হাউ মেনি আৰ্টিকলছ আৰ ডিয়াৰ ইন দ্য কনষ্টিটিউশ্যন এইটো আমাৰ বৰ্তমান 448টা আৰ্টিকল আছে ইয়াতে আকৌ ইনকাৰেক্টলি মেটচ উলিয়াব দিছে স্তুতিমালা দুৰা ট্ৰেভেলিং উইথ ড্ৰিমছ এইটো কাৰেক্ট হয় মামাং দাই দ্য ব্লেক হিল এইটো আমাৰ ইনকাৰেক্ট হয় মীনা ফুকন নটছ অফ গ্ৰীফ নহয় অৰূপা পাটাঙিয়া দ্য ষ্টৰি অফ ফেলানি তো আমাৰ অপশ্যন চিটো হয় ইয়াতে অপশ্যন মানে ইনকাৰেক্টলি মেটচ কোনটো সুধিছে ক্ৰনলজিকেলি এৰেঞ্জ দ্য বুক ডেট অ'ন সাহিত্য একাডেমি এৱাৰ্ড ক্ৰনলজিকেলি এৰেঞ্জ কৰিব দিছে অঘৰী আত্মাৰ কাহিনী ককা দেউতাৰ ঘৰ গোলাম শৃংখল তো প্ৰথমতে পাইছিলে অঘৰী আত্মাৰ কাহিনী দেন আহিব গোলাম দেন আহিব ককা দেউতাৰ হাৰ আৰু লাষ্টত আহিব শৃংখলটো অপশ্যন এ ইজ কাৰেক্ট তাৰপিছত কৈছে দ্য গেম অফ ছাগল যিটো আছে কেংগাই কোনে অৰিজিনেট ক'ত হৈছে মণিপুৰত এনেকুৱা ফেষ্টিভেলবোৰৰ নাম আহে এবাৰ মানে ট্ৰেণ্ড দেখা গৈছে যে দিয়ে ফেষ্টিভেল ৰিলেটেড এটলিষ্ট কোনটো ফেষ্টিভেল কোনখন ষ্টেটৰ হয় চাইট হ'লে হ'ল অকল অসমৰ বুলি নহয় নৰ্থ ইষ্টৰ গোটেইকেইখন ষ্টেটৰ পৰাই সোধে তাৰপিছত সুধিছে দ্য আপাটানিজ ওৱান অফ দ্য মেজৰ এথনিক গ্ৰুপছ অফ দ্য ইষ্টাৰ্ণ হিমালয়া অৰুণাচল প্ৰদেশ প্ৰেক্টিছ এ ডিষ্টিংটিভ ফৰ্ম অফ এগ্ৰিকালচাৰ এইটো কি ফৰ্ম অফ কৰে য'ত ৰিচ এণ্ড ফিছ একেলগে গ্ৰ' কৰা হয় ফল'য়িং দ্য ডেট অফ দ্য লাষ্ট ৰুলিং কিং বীৰ বিক্ৰম কিশোৰ মাণিক্য ত্ৰিপুৰা এক্সিডেড টু দ্য ইণ্ডিয়ান ইউনিয়ন ইন 1949 থ্ৰু এ মাৰ্জাৰ এগ্ৰিমেণ্ট চাইন বাই কুইন কোনজন কুইনে কৰিছিলে চাইন এইটো কঞ্চন প্ৰভা দেৱী আছিলে As of July 2025, the Indian Constitution has been amended by এইটো জুলাইলৈকে সুধিছিলে কিমানখিনি টাইম কৰা হৈছে 106 টাইম কৰা হৈছিলে তেতিয়ালৈকে তাৰপিছত সুধিছে হাউ মেনি চিডিউলছ আৰ ডিয়াৰ ইন দ্য ইণ্ডিয়ান এইটো বহুত ইজি আছিলে এইটো 12টা চিডিউল আছে আই থিংক আপোনালোকে সেইটো ফৰ্মো জানে কেনেকৈ মনত ৰাখিব পাৰি টিয়াৰ্ছ অফ অল PM এইটোৰে আমি গোটেই 12টা চিডিউল আমি মনত ৰাখিব পাৰোঁ মানে ফাৰ্ষ্ট ছেকেণ্ড টিয়াৰ্ছত টেৰিটৰী এনৰলমেণ্টছ দেন এৰিয়া ৰাজ্যসভা এইটো ফিফথত চিডিউল সেইখিনি গোটেইখিনি ট্ৰাই কৰিব টিয়াৰ্ছ অফ হ'লে এইটো ফৰ্মাৰে 12টা চিডিউল গোটেই মনত ৰাখিব পাৰি হোৱাট ডাজ আৰ্টিকল 352 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন কিহৰ লগত ডিল কৰে নেশ্যনেল ইমাৰ্জেঞ্চি 352 তাৰপিছত এইবাৰ ইলেকশ্যন হৈ গ'ল গতিকে 324টো ইলেকশ্যনৰ লগত ৰিলেটেড হয় তো কেইটামান ইম্পৰ্টেণ্ট আৰ্টিকল চাইট হ'ব যেনেকুৱা ফাণ্ডামেণ্টেল ৰাইটছৰ আৰ্টিকলছবোৰ আহি থাকে DPSP ৰিলেটেড এইবাৰ আৰ্টিকল 44 অহাৰ চান্স বহুত আছে কাৰণ UCC চলি আছে বা ক'ত UCC লাগু হৈ আছে এইটো আহিব পাৰে তো এইবোৰ বস্তু অলপ ইম্পৰ্টেণ্ট হৈছে তাৰপিছত সুধিছে I2U2 is a strategic grouping comprising কোন আছে I2U2 ইণ্ডিয়া ইজৰাইল UAE and USA which body will handle dispute involving the BCCI under the National Sports Governance Bill 2025 এইটো কোনে কৰিব এইটো নেশ্যনেল স্পৰ্টছ ট্ৰিবিউনেলে কৰিব 74টো সুধিছে who on fight women's world cup July 2025 কোনে পাইছে এইটো আছিল হাম্পি কোনেৰো হাম্পি অনিল কুমাৰ বড়ো was awarded with which of the following অনিল কুমাৰ বড়ো কি এৱাৰ্ড পাইছে অনিল কুমাৰ বড়োৱে পদ্মশ্ৰী এৱাৰ্ড পাইছিলে
তো আমাৰ অসমৰ পৰা কোনোবাই পদ্মশ্ৰী পালে চাইট হ'ব নামকেইটা আৰু তেওঁ কিহৰ লগত ৰিলেটেড হয় সেইটোও চাইট হৈ দিব তাৰপিছত দিছে হু এপইণ্ট চিভ ইলেকশ্যন কমিশ্যনাৰ সেইটো প্ৰেচিডেণ্টে এপইণ্ট কৰে দ্য ডিজাষ্টাৰ ৰিলিফ অপাৰেশ্যন কণ্ডাক্টেড বাই ইণ্ডিয়া ইন ম্যানমাৰ ইন ৰেছপন্স টু দ্য আৰ্থকুৱেক ইন 2025 এইটো কি নাম কৰা হৈছিলে এইটো অপাৰেশ্যন ব্ৰহ্মা আছিলে তাৰপিছত আছে হু ইজ দ্য কেপ্টেইন অফ দ্য ইণ্ডিয়ান ওমেন্স ক্ৰিকেট টিম ইন ODI মেটচেছ কোন আছিলে হৰমনপ্ৰীত কৌৰ আছিলে অৰুদ দ্য ছং আনে যোৱা বাটে নোযোৱা চাং বাই জুবিন গাৰ্গৰ কোনে লিখিছিলে গানটো সেইটো লিখিছিলে আমাৰ কেশৱ মহন্ত ডাঙৰীয়াই The Assam government scheme that provides the complete assistance for dignified transportation of the mortal remains of people from Assam who lost their lives anywhere outside the state is named as মানে mortal remains যদি আনিব লাগে অসমৰ বাহিৰত যদি কোনোবাই ঢুকাইছে তো কেনেকৈ আনিম এটা তাৰ কাৰণে গভৰ্ণমেণ্টে এটা স্কিম লঞ্চ কৰিছে সেইটো হৈছে শ্ৰদ্ধাঞ্জলি স্কিম which waterway body of Assam is believed to be formed by earthquake 1897 কোনটো এইটো চানডুবিটো হোৱা বুলি ভবা হৈছিলে according to spring 2025 poverty and equity brief of the World Bank, India has lifted 171 million people out of extreme poverty during the period. তো এনেকুৱা ৰিপৰ্টবোৰৰ ওপৰত বহুত কুৱেশ্যন আহে তো এটলিষ্ট মানে কি কুৱেশ্যন আহে ক'ব নোৱাৰি এইটো সুধিছিলে আৰু এইটোৰ আনচাৰ আছিলে 2011-12ৰ পৰা 22-23 was the wicket keeper of the Indian team that defeated South Africa India final women's World Cup কোন আছিলে উইকেট কিপাৰ আমাৰ আছিলে ৰিষা ঘোষ The tropical cyclone that devastated parts of Philippines and Vietnam in November 2025 named as Typhoon Kalmegi. 85 to সুধিছিলে who among the following was awarded the 2025 Nobel Prize in Literature কোনে পাইছিলে এইটো আছিলে লাছলো কাৰ্জন হৰকাই তো নোবেল প্ৰাইজৰ অকল মানুহকেইটাৰ নামে নসুধে নোবেল প্ৰাইজৰ সাপোজ ইকনমিক্সত কোনে পাইছে তেওঁৰ সেই কেটেগৰীটো কি হয় কেমিষ্ট্ৰি সেই কেটেগৰীটো কি হয় তেনেকুৱা কুৱেশ্যন অহাৰো চান্সেছ থাকে 86 to say the USA tariff on India was increased to 50% on August 27, 2025. That has impacted over half of the India's export to USA. Which of the following has been exempted from this tariff? Kuntu exempt kora hoisile semiconductor. The most ideal condition for chemical weathering are found in kot poa goise hot and humid regions poa jay. 88 সুধিছিলে which of the following is emitted from soil and is major indoor pollutant এটো হয় RN222 The joint forest management program allows forest dweller for the collection of non-timber based forest product 90 সুধিছে biogeographic regions are defined on the basis of similar and shared plant and animal distribution ওপৰত কৰা হয় 91 টোত আমাক সুধিছিলে which of the following is not an example of in situ conservation কোনটো এক্সাম্পল নহয় তো নেশ্যনেল পাৰ্ক ওয়াইল্ড লাইফ সেঞ্চুৰী বায়োস্ফিয়াৰ ৰিজাৰ্ভ হয় বটানিকেল গাৰ্ডেনটো নহয় 92 টো সুধিছে which মানে মেচ কৰিব দিছে তো কাজিৰঙা নেশ্যনেল পাৰ্কৰ মানে এতিয়া এটাও যদি জানে আপোনালোকে কৰিবলৈ ইজি হৈ যায়গে এটা সুধিছে কাজিৰঙা নেশ্যনেল পাৰ্ক কাৰ ওপৰত আছে অবভিয়াছলি আমি জানো ব্ৰহ্মপুত্ৰৰ লগত ৰিলেটেড হয় কাৰণ ফ্লাড আহিলে ব্ৰহ্মপুত্ৰৰ কাজিৰঙাও নিউজত আহে দেন আমাক সুধিছে ৰাইমনা নেশ্যনেল পাৰ্ক তো ৰাইমনা নেশ্যনেল পাৰ্ক হৈছে সংকোচৰ লগত কাৰণ ৰাইমনা আছে আপোনাৰ কোকৰাঝাৰ মানে লাইক আমাৰ ৱেষ্টৰ ফালে আৰু সেইফালে আমাৰ সংকোচ ৰিভাৰটো আছে মানসো সংকোচৰ ওচৰত আছে ৰাইমনাও সংকোচৰ ওচৰত আছে তাৰপিছত আছে আমাৰ ডিব্ৰু-চৈখোৱা নেশ্যনেল পাৰ্ক ডিব্ৰু-চৈখোৱা নেশ্যনেল পাৰ্ক হৈছে ডিব্ৰু ইয়াতো অৰ্থটো আছে ডিব্ৰু তো তেনেকৈও এনচাৰবোৰ একচুৱেলি উলিয়াব পাৰি ডিব্ৰু-চৈখোৱা নেশ্যনেল পাৰ্ক ব্ৰহ্মপুত্ৰ লোহিত ডিব্ৰু আৰু পানী দিহিং ওয়াইল্ড লাইফ সেঞ্চুৰী ব্ৰহ্মপুত্ৰ দিচাং তো অপশ্যন বি টো আমাৰ কাৰেক্ট হৈছে তাৰপিছত সুধিছে আসাম হেজ ডেছ নাম্বাৰ অফ ওয়াইল্ড লাইফ সেঞ্চুৰীজ এণ্ড ডেছ নাম্বাৰ অফ নেশ্যনেল পাৰ্কছ তো ইয়াতে এটা যদি বাই চান্সকৈ অকল ওয়াইল্ড লাইফ সেঞ্চুৰী দিলে হয় না টাফ হৈ গ'ল হয় কিন্তু আমি নেশ্যনেল পাৰ্ক আমি জানো কেইখন আছে 8খন আছে তো তাৰ পৰা আমি এনচাৰটো উলিয়াব পাৰোঁ 17খন ওয়াইল্ড লাইফ সেঞ্চুৰী আছে 8খন নেশ্যনেল পাৰ্ক আছে Which of the following statement is incorrect regarding the Great Assam earthquake or kuntu incorrect hoy hudise the epicenter of the earthquake was located in the Mishimi Hill to correct hoy it was 6th largest record earthquake 26 correct hoy the resultant of landslide dam the Subansiri Dihang and Nibang river incorrect hoy etu largest recorded jeto earthquake buli koise etu incorrect hoy The largest coal reserve of Assam estimated to be 316 million tons in located kot ase Makum. Then 96 to amak hudise
Which of the following is false in case of Majuli Islandৰ ক্ষেত্ৰত কোনটো false হয়? So 1950 earthquake caused uplifting of the island, এইটোৱে false হয়, বাকিকেইটা true হয়. The island has a distinctive spindle shape oriented north-east southwest. It is primarily composed plate alluvial plain with low relief. It is deltaic island formed by the deposition of sediments from Brahmaputra river and its tributary. So false to this option A to correct হৈ যাব. As a river overflows its bank during flood, it drops mass of its coarser grain load immediately, forming landform called natural levees বুলি কয় সেইবোৰক. 98 to this Assam and the rest of the northeast India experiences frequent earthquake because কিহৰ কাৰণে কয়? কাৰণ আমি প্লেট বাউণ্ডাৰীৰ ওপৰত আছোঁ. আৰু কৈছে in absence of greenhouse gases, the average temperature of earth would decline. এইটো কিমান কমি যাব? -18 ডিগ্ৰী চেলচিয়াছলৈকে কমি যাব. At COP26, India's decarbonization target include decarbonizing energy up to 50% and achieving 500 gigawatt of fossil fuel free generating capacity by 2030. So এইখিনিয়ে আছিলে, এইখন আছিলে ৱাটাৰ ৰিচোৰ্চৰ যিখন মেকানিকেলৰ জেনেৰেল ষ্টাডিজ পেপাৰ, এইখন যিখন এক্সামটো আই থিংক জানুৱাৰীত হৈ গ'ল তাৰে আছিলে. বাকী আৰু ফাৰ্ডাৰ যিবোৰ ডিপাৰ্টমেণ্টেল এক্সাম হৈ গৈছে অলৰেডি APSC কণ্ডাক্ট কৰা, তাৰো জেনেৰেল ষ্টাডিজ পেপাৰখিনি মই ছল্ভ কৰি দিবলৈ ট্ৰাই কৰিম. চ' এইবোৰ কৰিলে একচুৱেলি কি হ'ব, আপোনালোকে আইডিয়া পাব যে কেনেকুৱা টাইপ অফ কুৱেশ্যন আহিছে, আৰু কেতিয়াবা এটা দুটা ছেইম কুৱেশ্যন আকৌ উঠাই দিয়ে, বা নুঠোৱালেও এটলিষ্ট তাৰ লগত এই টপিকবোৰৰ লগত ৰিলেটেড কুৱেশ্যনছ আপোনালোকে পাব পাৰে. যেনেকুৱাকৈ বুকছ এণ্ড অথৰ, গোটেইকেইটা ছেইম বুকছৰ নাম নিদিলেও এটলিষ্ট কিবা এখন দি দিব পাৰে, তো তাৰ পৰা আপোনালোকে লাইক কমন পাব. এতিয়াতো গম পালে যে অৰূপ কুমাৰ দত্তৰ বুকছখিনি ইম্পৰ্টেণ্ট হয়, তো আপোনালোকে এটা কৰিব পাৰে কি, গুগল চাৰ্চ কৰিয়ে হওক বা কিবা কৰিয়ে হওক অৰূপ কুমাৰ দত্তৰ বুকছখিনি উলিয়াই থ'ব পাৰে. তেনেকুৱা আৰু লাইক দেটছ অল. থেংক ইউ. ফিডবেকটো দিব কেনেকুৱা কি পাইছে, তেতিয়া এটলিষ্ট মটিভেশ্যনটো পোৱা যাব যে ভাল হৈছে নে নাই, ঠিকে কৰিব পাৰিছোঁ নে নাই. চ' থেংক ইউ.